শেহতীয়াভাৱে আমি দেখিবলৈ পালো যে বিটিসিত প্ৰায় পাঁচ শতাধিক পৰিয়াললৈ উচ্ছেদৰ জাননী জাৰি কৰা হৈছে ট্ৰাইবেল বেল্ট এণ্ড ব্লক হাঁসমাতি আৰু ফৰেষ্টলেণ্ডৰ নামত। কিন্তু বিটিসি চুক্তিৰ 4.3 দফাত স্পষ্টভাৱে লিখা আছে যে বিটিসি চুক্তি হোৱাৰ আগৰে পৰা বিটিসিত বসবাস কৰি থকা প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ প্ৰত্যেকটো পৰিয়ালৰ ভূমিৰ অধিকাৰ 100% সুৰক্ষিত হৈ থাকিব। কিন্তু আজিৰ তাৰিখত বিটিসি চুক্তিখন সম্পূৰ্ণভাৱে উলংঘা কৰি বিটিসি চৰকাৰে বিটিসি অঞ্চলৰ পৰা হেজাৰ হেজাৰ পৰিয়ালক উচ্ছেদ কৰিবলৈ ষড়যন্ত্ৰ আৰম্ভ কৰিছে। ইতিমধ্যে এই ষড়যন্ত্ৰৰ বিৰুদ্ধে এবিএমচি ধাৰাবাহিক আন্দোলন আগবঢ়াই লৈ আহিছে। চৰকাৰৰ সৈতে আমি আলোচনা কৰিছোঁ আৰু আমি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কিন্তু এবিএমচি দ্বাৰস্থ হৈছোঁ। তো এই চাগতে আমি আহ্বান জনাইছোঁ যে বিটিসি চুক্তিৰ 4.3 দফা অনুসৰি বিটিসিত এখন নতুন ভূমি নীতি আনি এখন নতুন ভূমি আইন আনি যি ব্যৱস্থা বিটিসি চুক্তিৰ জৰিয়তে ইতিমধ্যে চৰকাৰে বা সংবিধানে বিটিসি চৰকাৰক কৰ্তৃত্ব প্ৰদান কৰিছে শীঘ্ৰে বিটিসি অঞ্চলৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকে হওক বা হাঁসমাতি হওক বা পিজে ভূমি হওক সেই মাটিখিনি 2003 চনৰ আগৰ পৰা অৰ্থাৎ বিটিসি চুক্তিৰ আগৰে পৰা বসবাস কৰি থকা প্ৰত্যেকটো পৰিয়াল প্ৰত্যেকজন ভূমিপত্তাহীন পৰিয়ালক নিজৰ ঠাইতে ভূমিপত্তা দিয়াৰ ব্যৱস্থা কৰক। বিটিসিত যাতে কোনো কাৰণতে বুলডোজাৰ চলাবলৈ ষড়যন্ত্ৰ নকৰে। এই ষড়যন্ত্ৰ যদি ইতিমধ্যে আৰম্ভ হৈছে এই ষড়যন্ত্ৰ বন্ধ নোহোৱা পৰ্যন্ত এবিএমচিৰ আন্দোলন চলিব, আইনী যুঁজ চলিব আৰু চৰকাৰকো আমি এবিএমচিক আহ্বান জনাইছোঁ এই ক্ষেত্ৰত চৰকাৰে যি মাটি উচ্ছেদৰ ব্যৱস্থা গ্ৰহণ কৰিছে এয়া যে সম্পূৰ্ণভাৱে অসাংবিধানিক বেআইনী এই কথাও আমি তেখেতসকলক যুক্তি সহকাৰে প্ৰমাণ কৰি দিব পাৰিম। তেখেতসকলে এবিএমচিক আমন্ত্ৰণ আলোচনাৰ বাবে আহ্বান জনাওক। আমি সকলো কথা যুক্তি তথ্য সহকাৰে আপোনালোকক বুজাই দিবলৈ আমি এবিএমচিক প্ৰস্তুত আছোঁ।